নাইবা আগস্ট মাহৰ ভিতৰত আমি আৰু 25,000 চাকৰি আমি উলিয়াই দিম। আমাৰ ইয়াত বহুত ডেকা লৰা আছে, ডেকা লৰাসকলক চৰকাৰে চৰকাৰী চাকৰি দিয়াৰ বাবে ব্যৱস্থা লৈ আছে। 87,000 চৰকাৰী চাকৰি আমি দিলোঁ। জুলাই মাহত আমি আৰু 25,000 বা জুলাই বা আগষ্ট মাহৰ ভিতৰত আমি আৰু 25,000 চাকৰি আমি উলিয়াই দিম। তেনেকৈ মাহে মাজে মাজে চাকৰি কমাণ্ডো বেটেলিয়ন ওলাই থাকে। কিন্তু আমাৰ মাজত যিবিলাক উদ্যোগী ল'ৰা আছে তেওঁলোকে যাতে ব্যৱসায় আদি কৰিব পাৰে তাৰ কাৰণে আমি এটা নতুন আঁচনি লৈছোঁ যে 1,00,000 ল'ৰাক প্ৰথম বছৰ, দ্বিতীয় বছৰ 1,00,000 ল'ৰাক আমি ব্যৱসায় স্থাপন কৰাৰ বাবে বা উদ্যোগ স্থাপন কৰাৰ বাবে আমি 2,00,000 টকাকৈ আমি আগবঢ়াম। তেওঁলোকে বেংকতো যাব নালাগে, ক'তো যাব নালাগে, ডাইৰেক্টলি টকাটো আমি দিম। প্ৰথম 1,00,000 দিম, দ্বিতীয়বাৰ আমি 1,00,000 দিম। যদি তেওঁলোকে এই টকা দি ভাল কাম কৰে পিছত তেওঁলোকক আমি বেংকৰ পৰা লোন অনাৰ ব্যৱস্থা কৰি দিম। অৰ্থাৎ ল'ৰা ছোৱালীৰ কাৰণেও আত্মসংস্থাপনৰ বাবেও আমাৰ ৰাজ্য চৰকাৰে এইবাৰ ডাঙৰ আঁচনি লৈছে আৰু 40,00,000 মহিলাক উদ্যোগী কৰাৰ বাবেও আমি হাতত আঁচনি লৈছোঁ।